Hello everyone, welcome back to my channel. Bahut request kori asle mu home tour diwale karone disclaimer ata dilo. Prothom kotha etu mu nija ghor na hoy, company provided property hoy. So he karone mu actually set up korbole bahut beshi time lagi gol karon yar agot ami jetu bungalow asilo, e bungalow to bahut khoru asile ar e bungalow to size bahut beshi dangor chang bungalow hoy. So he karone mu set up korbole karone bahut beshi time lagi gol. So I'm extremely sorry for that je mu iman delay hoise gote bungalow tour to diwale karone. But anyway, এতে দিওয়ালি বলি যেহেতু মই অলপমান মোৰ লিভিং ৰুমটো হজাইছো ভাবিছো লিভিং ৰুমৰ টুৰ আপোনালোকক দি দিও এবাৰ দিওয়ালি বলি আমি ইমান বেছিকে সেলিব্ৰেট কৰা নাই জাস্ট হৰু হুৰাকে অকণমান মই সাকি বা এনেকুৱা কেন্ডেলস জ্বলাইছো যেহেতু মোৰ হাজবেণ্ডে টাটা গ্ৰুপত কৰে ৰতন টাটাৰ ডিমাইজৰ কাৰণে এবাৰ টাটা গ্ৰুপত ইমান ভালকে দিওয়ালি মনোৱা হোৱা নাই কোম্পানী গিফটছ নহলে বিলাক একো দিয়া নাই আৰু আমালে মেইল আহিছিলে যাতে এবাৰ দিৱালীটো আমি ইমান বেছি লাইট চাইট লগাই এনেকৈ নমনাওঁ আৰু যিহেতু এইটো এটা নেশ্যনেল লছ হয় তেওঁক আমি হেৰুৱাটো চ' সেইকাৰণে আমিও ভাবিলোঁ যে এবাৰ আমি এনেকুৱা একো লাইটছ নলগাওঁ লাষ্ট ইয়েৰ মই ইয়াত ইমেজ এখন ইনচাৰ্ট কৰি দি মই বাংলোটো এনেকৈ সজাইছিলোঁ যোৱাবাৰ খুব লাইটছ লগাইছিলোঁ আমি বাট এইবাৰ আমি এটাও লাইট লগোৱা নাই জাষ্ট মই লিভিং ৰুমটো যিহেতু মানে দিৱালী বুলি ক'লে অকণমান নিজৰো কিবা এটা কৰিব মন যায় সেইকাৰণে মই অকল লিভিং ৰুমটোতে অকণমান ফুলচুল দি সজাইছোঁ ভাবিছোঁ সেয়াকে আপোনালোকক এটা ট্যুর দি দিও মোর ইয়ার আগের ভিডিওত আপনাদের দেখা পালে মানে সেন্টার টেবিল কেনে সজাইছো সেয়া দেখাইছিল এবার অলপমান এক্সট্রা ভেকেন্ট করবলে কারণে ট্রাই করেছো সেন্টার টেবিল নর্মেলি মানে তেনকে নারাখো বারো বাট এনিওয়ে দিওয়ালি বলে অকনমান পারি আর তেনে আহক এটা বেশি পলম নকরি আজ আমার ভিডিওটি স্টার্ট করো লাস্ট ইয়ার দিওয়ালি ব্লগত মোৰ ডেক এরিয়াটো দেখাইছিলোঁ এতিয়া এন্ট্রি ডোর পা স্টার্ট করেছো এন্ট্রেন্সৰ পৰা সোমাই আপোনালোকে এইটো ভিউ দেখা পাব মোৰ লিভিং আৰু ডাইনিং ৰুম একেটাই হয় সোমাই লেফ্টত চালে এইটো ভিউ দেখা পাব য'ত মই তিনিটা ছেটআপ সজাই থৈছোঁ মিডল ছেটআপটো এটা মিৰৰ কৰ্ণাৰ হয় ইয়াত মই এখন জুট ৰাগ এড কৰিছোঁ অলপ এস্থেটিক এটা দিবলৈ লেণ্টাৰ্ণটো হোম চেণ্টাৰৰ পৰা লোৱা হয় তাতে মই ফেৰি লাইটছ লগাই দিছোঁ অলপ গ্ৰীনৰি এড কৰি দিলে স্পেচটোত এটা লাইফ এড কৰা নিচিনা হৈ যায় চ' মই মানি প্লাণ্ট লগাই দিছোঁ ইয়াৰ ছাইডতে এখন টেবুল এড কৰিছোঁ তাৰ তলৰ শ্বেল্ফত আমাৰ এংগেজমেণ্ট আৰু বিয়াৰ এলবাম থোৱা আছে ওপৰৰ পাৰ্টটোত এখন কেন ট্ৰে সজাই থৈছোঁ কিছুমান সৰু সুৰা বস্তু দি আৰু তাৰ লগতে এটা মেটেল শ্বোপিচ আমি জয়পুৰৰ পৰা অনা আৰু লগতে এটা ডাঙৰ কেণ্ডেল হোল্ডাৰ এইটোৱে হয় মোৰ মিৰৰ কৰ্ণাৰ এতিয়া আহিছোঁ ইয়াৰ লেফ্ট ছাইডৰ ছেটআপটোত ইয়াত এটা থ্ৰী টিয়াৰ শ্বেল্ফ থোৱা আছে য'ত মই সৰু সুৰা চেৰামিক শ্ব'পিচেছ থৈছোঁ বস্তুবোৰৰ হল মোৰ চেনেলত দিয়া আছে আপোনালোকে ইচ্ছা কৰিলে মোৰ হোম ডেকৰ প্লে'লিষ্টটো চেক আউট কৰি ল'ব পাৰে গোটেইবোৰ তাতে দিয়া আছে মই যদি এটা এটাকৈ বস্তু এটা কৈ যাওঁ ভিডিঅ'টো বহুত বেছি লং হৈ যাব ইয়াৰ এটা ছাইডত মই এটা ফ্ল'ৰ লেম্প আৰু আনটো ছাইডত এটা মানি প্লাণ্ট থৈছোঁ ইয়াৰ ওপৰৰ পাৰ্টটোত এখন জাপানিজ ফেন সজাই দিছোঁ এই কৰ্ণাৰটোলৈ মই একচুৱেলি অলপ স্কেপটিকেল হৈ আছিলোঁ পুট টুগেডাৰ লাগিব নে নাই বাট ইয়াৰ আউটকামটো মোৰ ভালেই লাগিলে এনিৱে এতিয়া ইয়াৰ ছাইডৰ পাৰ্টটোলৈ আহোঁ ইয়াৰ ছাইডত একচুৱেলি মোৰ চিমনি এৰিয়াটো আছে আৰু তাৰ ছাইডতে মই এনেকুৱা প্লাণ্ট এটা আছে পাৰ্টটো সজাইছিলোঁ কাৰণে মই একচুৱেলি ইয়াৰ লগতে দেখাই দিলোঁ এতিয়া আহিছোঁ এণ্ট্ৰেঞ্চৰ ৰাইট ছাইডত যিটো কমপ্লিট এটা অসমীয়া কৰ্ণাৰ বুলি ক'ব পাৰি য'ত মই শৰাই আৰু বহুত ধুনীয়াকৈ ৰাইনো এইবিলাক দি কিনে সজাই থৈছোঁ আৰু ইয়াৰে ৰাইট ছাইডত যদি চাই তেতিয়া মোৰ ছিটিং এৰিয়াটো দেখা পাব এইটোৱে হয় মোৰ গোটেই ছিটিং এৰিয়াটো ইয়াত দুযোৰ চোফা থোৱা আছে সেইকাৰণে মই ডাঙৰ এখন কাৰ্পেট এড কৰিছোঁ ইয়াৰ মেইন চোফাযোৰৰ ছাইডত দুটা টেবল লেম্প এড কৰি দিছোঁ এটা লেম্পৰ পাছফালে মই এজোপা এৰিকা পাম এড কৰিছোঁ আৰু আনটো ছাইডে মোৰ এটা ডি আই ৱাই ষ্টেণ্ড এইটো মই মধুৰি গছৰ ডালেদি বনোৱা য'ত মই এনেকৈ গ্লাছ এখন এড কৰি কিনে তাৰ ওপৰত সৰু সুৰা চৰজ কেজ এড কৰিছোঁ মোৰ লিভিং ৰুমটো একচুৱেলি ছাইজত বহুতেই বেছি ডাঙৰ সেইকাৰণে দুযোৰ চোফা আছে যদিও ছিটিং এৰিয়াটো বহুত বেছি কনজেষ্টেড নালাগে ছিটিং এৰিয়াটোৰ ফ্ৰণ্টতে আছে মোৰ ফায়াৰ প্লেচটো ফায়াৰপ্লেচটো একচুৱেলি ফাংচনেল নহয় কাৰণে মই গোটেই এৰিয়াডোখৰ সজাই দিলোঁ তলৰ পাৰ্টটোত মই গোটেই শৰাই দি কিনে সজাই দিলোঁ আৰু আপাৰ পৰ্চনটোত এখন মিৰৰ এড কৰিছোঁ তাৰ লগতে সৰু সুৰা নেক নেক বস্তু এতিয়া আহিছোঁ চেণ্টাৰ টেবুললৈ এই টেবুলখনৰ ভিডিঅ' মই এক্সট্ৰাকৈ দিয়া আছে কেনেকৈ সজাইছোঁ আপোনালোকে গৈ কিনে সেই ভিডিঅ'টো চেক আউট কৰি ল'বগৈ পাৰে ছিটিং এৰিয়াটোত বহিলে এই ভিউটো দেখা পায়
মোৰ ফায়াৰপ্লেছৰ ছাইডত এটা ডাঙৰ চেষ্ট অফ ড্ৰৰ আছে, তাতে মোৰ সকলো টাইপৰ লিনেন ষ্ট'ৰ কৰোঁ। তাৰে ছাইডত মোৰ শিশম বোৰ্ডৰ ট্ৰলিখন থৈ দিছোঁ, ইয়াৰ ওপৰত মোৰ মাফিন ষ্টেণ্ডটো সজাই দিছোঁ। ফায়াৰপ্লেছৰ ছাইডত অকণমান জেগা খালী আছিলে কাৰণে মই তাতে এটা প্লাণ্ট এড কৰি দিলোঁ, আৰু এইটোৱে হয় মোৰ গোটেই ছিটিং এৰিয়াটো। ইয়াৰ পৰা ভিউটো আপোনালোকে ভালকৈ দেখা পাব। এতিয়া কভাৰ কৰিম আমি ডাইনিং স্পেচ। প্ৰথমতে এটা বস্তু দেখাই লওঁ, এই স্ৱৰ্ডখন মোৰ হাজবেণ্ডৰ কালেকশ্যনৰ হয়। মই যদিও এইবিলাক বস্তু ইমান ভাল নাপাওঁ, মোৰ এস্থেটিকৰ লগত নাযায়, ষ্টিল তেওঁ কালেক্ট কৰি ভাল পায় কাৰণে মই ৰাখি দিছোঁ। কিছুমান বস্তু পচন্দ হোৱা নোহোৱাটো মেটাৰ নকৰে, যিহেতু মোৰ লগতে তেওঁ থাকে এইখন ঘৰত, তেওঁৰ এটা পাৰ্চনেল টাচ থকাটো ইম্পৰ্টেণ্ট হয়। সেইকাৰণে মই তেওঁ অনা এই খুকুৰিকেইখনো সজাই থৈ দিছোঁ এই এৰিয়াটোত, আপোনালোকে চাব পাৰে। ডাইনিং এৰিয়াৰ ৰাইট ছাইডৰ কৰ্ণাৰটো এটা ট্ৰি ব্ৰাঞ্চৰ শ্ব'কেছেৰে সজাইছোঁ। বহুতে সোধে মোক এইটোৰ কথা, বাট এইটো আমি এজন কলিগৰ পৰা লৈছোঁ, চ' ইয়াৰ বেছি ডিটেইলছটো দিব নোৱাৰিম। ইয়াত মই অকল এই গ্লাছকেইখন লগাই লৈছোঁ যাতে মই শ্বেল্ফ নিচিনাকৈ ইউজ কৰিব পাৰোঁ। শ্ব'কেছটোত মই অকল ক্ৰিষ্টেলৰ বস্তু দিয়ে সজাইছোঁ যাতে তলৰ লাইটটোৱে গোটেই বস্তুখিনি ভিজিবল কৰক। এইটো এটা ডি আই ৱাই লেম্প হয় যিটো মই এটা পুৰণা ভাজ দি বনাইছোঁ। শ্ব'কেছটোৰ ছাইডত এটা চেৰামিক ভাজ থোৱা আছে য'ত মই কিছুমান আৰ্টিফিচিয়েল ফ্লাৱাৰ্ছ দি সজাইছোঁ। এতিয়া ডাইনিং টেবুলখনলৈ আহিছোঁ। মোৰ ডাইনিংখন যদিও ছিক্স ছিটাৰ হয়, ইয়াৰ ছাইজটো কিন্তু এইট ছিটাৰহে হয়। সেইকাৰণে মই তলত এখন ডাঙৰ কাৰ্পেট এড কৰিছোঁ। দিৱালী বুলি অলপ সজাই দিছোঁ ডাইনিংখন। ইয়াত ৰানাৰ হিচাপে মোৰ বনাৰসী দুপাট্টা এখন এড কৰিছোঁ আৰু তাৰ ওপৰত আৰ্টিফিচিয়েল মেৰিগ'ল্ড গাৰ্লেণ্ড এড কৰিছোঁ। অলপ গ্লাছ আইটেমছ দি সজাই দিছোঁ উইথ কেণ্ডেলছ এণ্ড ফ্লাৱাৰ্ছ, যাতে দেখিবলৈ অলপ ধুনীয়া লাগক। মোৰ ড্ৰয়িং আৰু ডাইনিং স্পেচৰ মাজত এটা কেবিনেট আছে যাক মই বাৰ এৰিয়া হিচাপে সজাই থৈছোঁ। ইয়াত মোৰ সকলো টাইপৰ গ্লাছ ষ্ট'ৰ কৰা আছে। কিছুমান বাহিৰত সজাই থৈছোঁ আৰু বাকীখিনি কেবিনেটৰ ভিতৰত থৈ দিছোঁ। ডাইনিং টেবুলৰ লেফ্ট ছাইডৰ কৰ্ণাৰত মোৰ ফ্ৰিজটো থোৱা আছে আৰু তাৰ ছাইডত দুটা ক্ৰকাৰী কেবিনেট, তাত মোৰ কিছুমান ক্ৰকাৰীজ সজাই থৈ দিছোঁ। এটা কেবিনেটৰ ওপৰত কিছুমান ব্লু পটৰী সজাইছোঁ যিহেতু মোৰ ব্লু পটৰী বহুত ভাল লাগে। এই লেম্পশ্বেডটো মই ডি আই ৱাই কৰা মধুৰি গছৰ ডালত মই এটা লেম্পশ্বেড লগাই দিছোঁ আৰু তাৰ তলত এটা বেছ লগাই দিছোঁ। কেনেকুৱা লাগিছে ক'বচোন। এইটোৱে হয় মোৰ কমপ্লিট ডাইনিং এৰিয়া, কেনেকুৱা লাগিলে আপোনালোকে জনাব। যদি আপোনালোকে মোৰ ডেকৰেশ্যনখিনি মন কৰিছে, মোৰ পেইণ্টিংছবোৰ কিন্তু এলাইন নহয়, মানে মই যেনেকৈ লগাব বিচাৰোঁ সেইমতে মই লগাব পৰা নাই। কাৰণ এই বাংলোটো কাঠৰ হয় যদিও ইয়াৰ কিছুমান ছাইডৰ ৱালছবিলাকত কিন্তু প্লাইহে দিয়া আছে, যদি আপোনালোকে দেখা পাইছে। আৰু প্লাইখন ইমানেই থিন হয় যে তাত মই খিলি মাৰিব নোৱাৰোঁ, একেবাৰেই পাতল। চ' সেইকাৰণে য'ত য'ত বিট আছে মই তাতহে অকল খিলি মাৰিব পাৰিছোঁ, যদি আপোনালোকে ভালকৈ নটিচ কৰিছে। মই পেইণ্টিংছ কালেক্ট কৰি বহুত ভাল পাওঁ, কিন্তু মই ইচ্ছাৰ মতে ইয়াত একচুৱেলি পেইণ্টিংছ হেং কৰিব পৰা নাই। কাৰণ পচিবল নহয় যে অকল মানে বিটকেইটা চাই যে তাত মানে লগাম। মোৰ কিছুমান জেগাত হেং কৰিব মন যায় কিন্তু মই কৰিব পৰা নাই। চ' সেইকাৰণে সেইটো এটা মোৰ সৰু সুৰা ডিছএপইণ্টমেণ্ট আৰু এই বাংলোটো লৈ কিনে। বাট কোনো কথা নাই, যি পাইছোঁ যেনেকৈ পাইছোঁ তাতে সন্তুষ্ট থাকিব লাগিব, কাৰণ তাৰ বাহিৰেতো একো উপায় নাই যিহেতু এইটো নিজা ঘৰ নহয়। চ' সেইকাৰণে যেনেকৈ পাইছোঁ তেনেকৈ সজাই মেলি থৈছোঁ আৰু। পিছে কেনেকুৱা লাগিলে আপোনালোকে জনাব। মই মোৰতো 100% দিছোঁ এইটো সজাবলৈ কাৰণে, বাট আপোনালোকে চাই কেনেকুৱা পালে সেইটো মোক ডেফিনেটলি জনাব। মই গোটেইকেইটা এংগেলৰ পৰা আপোনালোকক ভিউটো দেখাই দিছোঁ যে মোৰ ড্ৰয়িং আৰু ডাইনিং এৰিয়াটো দেখিবলৈ কাৰণে কেনেকুৱা লাগে। থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' গাইজ। যদি ভিডিঅ'টো এতিয়ালৈকে চাই আছে তেন্তে বহুত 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 ধন্যবাদ, বহুত মৰম দিব। মোৰ গ'ল্ড জুৱেলাৰীৰ ভিডিঅ'টোত আপোনালোকে বহুত মৰম দিছে, থেংক ইউ ছ' মাছ ফৰ দেট। আগলৈ অহা ভিডিঅ'জবিলাকতো এনেকৈ মৰম দি থাকিব। পিছে আপোনালোকে মোক জনাব যে আপোনালোকে কেনেকুৱা টাইপৰ কণ্টেণ্ট চাই কিনে ভাল পায়, মেকআপ, হল ভিডিঅ', ফেশ্বন নে হোম ডেকৰ। মই নৰ্মেলি এই গোটেইকেইটাতে বনাওঁ, বাট মই এতিয়ালৈকে একচুৱেলি ধৰিব পৰা নাই যে আপোনালোকে কোনটো চবতকৈ বেছি ভাল পায়। আপোনালোকৰ কমেণ্ট যদি মই যদি পাওঁ তেন্তে মোৰ কাৰণে বহুত সুবিধা হ'ব নেক্সট কণ্টেণ্ট বনাবলৈ কাৰণে। থেংক ইউ ছ' মাছ, আজিলৈ আহোঁ তেন্তে, নেক্সট ভিডিঅ'ত লগ পাম, বাই।